এটা কথাই কম যে মানুহে দৰকাৰতকৈ বেছি ল'ব নালাগে ছাৰ মোৰ এই বয়সলৈকে যিখিনি অভিজ্ঞতা দেখিছোঁ ছাৰ মই এটা বস্তু খুব মানুহ আগৰ কালত এই ষাঠি বছৰ সংসাৰ কৰি বানপ্ৰস্থ হৈ গছৰ তলত ষাঠি বছৰৰ অভিজ্ঞতাৰে কিছুমান কথা লিখিছিল ওপৰলৈ থোৱালে নিজৰ গাত পৰে লোকলৈ হুল প্ৰতি নিজে মৰে প্ৰতি এই কথাবোৰ বিলাক মই মানো ছাৰ আচলতে মানুহৰ যিখিনি প্ৰয়োজন সেইখিনিয়ে আৰ্জিব লাগে আশীৰ্বাদ আৰ্জিব লাগে আৰু এনেকে জীৱনটোত কাম কৰিব লাগে যাতে শশানত মৃত্যুৰ সময়ত মানুহ ভিৰ হয় যাতে দহজন মানুহৰ অন্ততঃ দুজনে মানুহজন ঢুকাই থাকিল বুলি দুটোপাল চকুলো পেলাই হঠাৎ বেয়া খবৰটো শুনিবলৈ পাম বুলি আশা কৰা নাছিলো ভাল মানুহৰ লগতে কিয় এনেকুৱা হয় আচলতে যোৱাকালি আমাৰ ভাড়াঘৰ যিজন কাকতি অভিনয় কৰিছিল জয়ন্ত দাস তেখেতৰ ইহললীলা সম্বৰণ কৰি পৰলোকপ্ৰাপ্তি হৈছে সেয়েহে খবৰটো শুনি বহুত দুখ লাগিল আৰু আনক হহঁৱাই নিজেই দুখত থকা মানুহবোৰ আচলতে এনেকুৱাই হয় তেখেতে আনক হহঁৱাই বহুত ভাল পাইছিল সেয়েহে অসমবাসী ৰাইজক বহু কৌতুক অভিনয়ে তেওঁ হোৱাই আছিল আৰু অৱশেষত যোৱাকালি এপ'ল' হস্পিটেলত তেওঁ শেষ নিশ্বাস ত্যাগ কৰে সঁচাকৈ আমি অসমবাসী বৰ মৰ্মাহত হৈছোঁ নমস্কাৰ বন্ধু বান্ধৱীসকল মই মৰমী মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোলৈকে স্বাগতম জনালোঁ মই আজি কি ক'বলৈ গৈ আছোঁ আপোনালোকে নিশ্চয় টাইটেল আৰু থানডেল চাই গম পাইছে নিশ্চয় তেওঁ কথাকেইটা শুনি হোমেন বৰগোঁহাইৰ লগত যিকেইটা সাক্ষাৎকাৰ কৰিলে সকলোৰে কথাকেইটা নিশ্চয় ভালদৰে শুনিছে হয় আগৰ অভিনেতা অভিনেত্ৰীসকল অকল জ্ঞান থকাই নহয় তেওঁলোকে সমাজৰ প্ৰতি সচেতন আছিল আৰু সেনেকৈ আশীৰ্বাদ মৰম বুটলিবলৈ সকলো সাজু আছিল সেয়েহে জয়ন্ত দাস ডাঙৰীয়াই এনেকৈ জনপ্ৰিয় লাভ কৰিছিল আৰু বহুকেইখন চিনেমাত কৌতুক অভিনয় কৰি বহুতো জনপ্ৰিয়া লাভ কৰিছিল সঁচাকৈ মানুহে আনৰ পৰা আশীৰ্বাদ পাবলৈ বা মৰম পাবলৈ তেওঁ কোৱাৰ দৰে আনলৈ থু পেলালে নিজৰ গাত পৰে আৰু আনলৈ শুল পুতিলে নিজৰ নিজেই ফুটি মৰে সেই কথাকেইটা আচলতে নিশ্চয় বহুত যুক্তি বা বহুত উদাহৰণ আছে সেয়েহে তেওঁ এই কথাসমূহ মানি চলে সঁচাকৈ আমি কাৰোবাক হেৰুৱাই বৰ দুখী হওঁ নহয় জানো ঠিক একেদৰে তেওঁ অকল পৰিয়ালেই দুখী হৈছে বুলি নাভাবি আমিও আজি তেখেতৰ পৰলোকপ্ৰাপ্তিত সমানেই দুখী কাৰণ আমি এজন ভাল মানুহক হেৰুৱাই বহুত অনুতাপ কৰিবলৈ হওঁ অনুতাপ কৰোঁ কাৰণ কি কৰিব নিয়তিৰ নিয়ম কোনেও সলাব নোৱাৰে সেইটো আগেই হওক বা পাছেই হওক কিন্তু মৃত্যুটো অনিবাৰ্য সকলোৱে এদিন মৃত্যু হ'বই লাগিব সেইটোকে আমি ধীৰাই নিজৰ মন মগজুক আমি সুস্থ আৰু সবল কৰি ৰাখিবলৈ সেইটোকে জ্ঞান নলওঁ জানো সঁচাকৈ এনেকৈ ভাল মানুহবোৰ আমাৰ মাজৰ পৰা গ'লে আমাৰ বহুত দুখ লাগে কাৰণ জন্ম মৃত্যু বিবাহ কোনেও কাৰো কপালত লিখিব নোৱাৰে সেয়া ভগৱানেহে লিখি পঠিয়াব পাৰে তেওঁ এজন ভাল অভিনেতা আৰু কৌতুক অভিনেতা হিচাপেই পৰিচিত আছিল আৰু ভাড়াঘৰত ছিৰিয়েল হিচাপে কৰি তেওঁ বহুত জনপ্ৰিয়তা লাভ কৰিছিল সেয়েহে আজি তেওঁ মৃত্যুখনত আমিও দুখ প্ৰকাশ কৰিছোঁ আৰু তেওঁ বিদেশী আত্মাৰ সদগতি কামনা কৰিছোঁ মানুহ জীৱনত এনেকৈ মৃত্যু ভগৱানে লেখি পঠিয়াইছে কাৰণ মৃত্যু নহ'লে মানুহ পৃথিৱীত নধৰা হ'লহেঁতেন আৰু আচৰিত কথাটো এইটো হ'ল ভগৱানে যাক যেতিয়া নিব লাগে তাক সময়মতেই নিব সেয়া সৰুৱেই হওক বা ডাঙৰেই হওক কাৰণ মৃত্যু বুলিলে মোৰ এটা ভয়ংকৰ কথা মনলৈ আহে আপোনালোকে নিশ্চয় মোৰ যিসকলে ভিডিঅ' চাই থাকে তেওঁলোকে নিশ্চয় গম পায় মোৰ একমাত্ৰ সন্তানক হেৰুৱাই মই মৃত্যুৰ কি বস্তু সম্পূৰ্ণৰূপে বুজিলোঁ কাৰণ মোক আৰু মৃত্যুৰ বিষয়ে বেলেগ ধৰণে বুজাবলৈ কোনো প্ৰয়োজন নাই সেয়েহে মৃত্যু বুলি ক'লেই সঁচাকৈ নিজৰ হৃদয়খনত যে কুঠাৰ মাৰি লওঁ এনেকুৱা এটা অনুভৱ হয় কাৰণ মৃত্যু এটা চিৰন্তন সত্য কিন্তু এনেকৈ কাৰোবাক আঘাত দি মৃত্যু হোৱাটো বহুত ডাঙৰ দুৰ্ঘটনা বুলি ক'লেও বেয়া নহয় কাৰণ যাৰ ঘৰত মৃত্যু হয় তেওঁলোকৰ ঘৰৰ মানুহবিলাকেহে আচলতে অনুভৱ কৰিব পাৰে ঠিক তেনেকৈ আজি আমি অতি মৰমৰ অতি চেনেহৰ অভিনেতাজনক হেৰুৱাই অসমবাসী অলপ হ'লেও শিল্পী জগতখনত আধৰুৱা এটা ফিল কৰিছোঁ নহয় জানো কাৰণ তেওঁলোকেই আমাৰ সাংস্কৃতিক জগতখনত বহুত আপুৰুগীয়া ভিডিঅ'সমূহ বা চিনেমাসমূহৰ লগত অভিনয় কৰি অসমক বহুত ৰহস্য বা হাস্যকৰ ইত্যাদি মাজেৰে মানুহক জ্ঞানো দিছিল আৰু হাঁহি থাকিবলৈ মানুহক প্ৰেৰণাও দিছিল সেয়েহে শিল্পী জগতৰ কোনোবা মৃত্যু হ'লে নিশ্চয় আমাৰ বৰ ক্ষতি হোৱা যেন লাগে সেয়েহে মই জয়ন্ত দাস ডাঙৰীয়া মৃত্যুখনত অন্তৰৰ পৰা দুখ প্ৰকাশ কৰিছোঁ আৰু তেওঁ য'তেই আছে কুশলে থাকক আৰু তেওঁ পৰিয়ালৰ মোৰ চেনেলৰ তৰফৰ পৰা অভিনন্দন জ্ঞাপন কৰিছোঁ তেওঁলোকেও সুস্থ থাকক আৰু সুখেৰে থাকক আৰু তেওঁ আত্মাই সদগতি পাওক এই কামনাই মই মোৰ ভিডিঅ'টো আজি প্ৰস্তুত কৰিলোঁ মোৰ কথাকেইটা যদি কোনোবাখিনিত দুখাৰোপ বুলি ভাবে নিশ্চয় আপোনালোকে নিজৰ বুলি ক্ষমা কৰি দিব আৰু কথাকেইটা যদি ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিলোঁ আৰু যিসকলে নতুনকৈ চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো ক্লিক কৰি দিব বুলি আশা ৰাখি